ସମସ୍ତଙ୍କୁ ସ୍ୱାଗତ ଆଜି ଡିସକସନ୍ କରିବା ଉଦ୍ଭିଦରେ ପରିବହନ ଦେଖ ଆମର ପରିବହନ ଓ ସଞ୍ଚାଳନ ଅଧ୍ୟାୟର ଡିସକସନ୍ ଚାଲିଛି ଯେଉଁଟାକି ଦଶମ ଶ୍ରେଣୀ ଜୀବବିଜ୍ଞାନର ତୃତୀୟ ଅଧ୍ୟାୟ ଆମର ଏ ଅଧ୍ୟାୟରେ ଯେଉଁ ପ୍ରାଣୀମାନଙ୍କର ପରିବହନ ସଞ୍ଚାଳନ କଥା ଅଛି ତାକୁ ଅଲରେଡ଼ି ମୁଁ ସାରିଦେଇଛି ସମସ୍ତ ଭିଡ଼ିଓ ପ୍ଲେଲିଷ୍ଟ ଅଛି ଯଦି ସେଗୁଡ଼ିକୁ ଦେଖିନ ବହୁତ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଭିଡ଼ିଓ ସେଗୁଡ଼ିକ ତାକୁ ନିଶ୍ଚିତ ଦେଖିବ ମୁଁ କହିଥିଲି ଯେ ପ୍ରାଣୀମାନଙ୍କ ପରିବହନ ସଞ୍ଚାଳନ ସରିବା ପରେ উদ্ভিদমান কথা ডিছকচন কৰিবি তো আজি উদ্ভিদমানকহন বিষয়ে ডিছকচন কৰিবা দেখ আজি মু বহুত ইম্পৰ্টান্ট কনচেপ্ট উপে ডিছকচন কৰিবি দেখ এই চব পইণ্ট উপৰি ডিছকচন কৰিবি যে উদ্ভিদৰ পৰিবহন কাকি আৱশ্যক কেও কেও পদাৰ্থৰ পৰিবহন ঘটে তাৰপৰা কেও কেও অংশকু উদ্ভিদৰ পৰিবহন সংস্থা গঠিত চেৰৰ গঠন মানে চেৰটা কেমি স্বতন্ত্ৰ ভাৱে গঠিত হৈছিল জলকু অৱশোষণ কৰিব জল এনিজ পদাৰ্থকু তাৰপৰ কেউ দুইটি প্ৰক্ৰিয়াৰেহন ঘটে জাইলেম টিছুৰ যি ৰা যাওঁ ট্ৰাকিড কহেঁতে তাৰ কাৰ্য কণ পৰিবহনৰ প্ৰকাৰ ভেদ কণ কণ ৰহনৰ প্ৰকাৰ এৰিবহন পাই বিশেষ কৰি জলৰ পৰিবহন জল খনিজ পদাৰ্থৰ খনিজ লবহন পাই যি তত্ব গুড়িক ৰগুড়িক বিষয়ে কয়ি তুতুত ইম্পৰ্টান্ট কনচেপ্ট টি তেষ পৰ্যন্ত নিশ্চিত ভিডিঅ'কু দেখিচাল কণ্টিনু কৰ এইগুড়িক ডিছকন কৰিব দেখ ফাৰ্ষ্ট কথা হ'ল কাকি আৱশ্যক দেখ এই উদ্ভিদৰে পৰিবহন কাঢ়ি আৱশ্যক যেতিয়া মই প্ৰাণীমান ক্ষেত্ৰৰে কৈ থি কাকি আৱশ্যক ৰক্তৰ কাৰ্যগুড়িক কৰি উদ্ভিদ মানে সেই কথা লক্ষ্য কৰ যে আমি প্ৰথম অধ্যায়ৰ পঢ়িছিল কণ ন উদ্ভিদ আলোক শ্বাচন প্ৰক্ৰিয়াৰে খাদ্য প্ৰস্তুত কৰে ଆଲୋକ ଶାଷଣ ପ୍ରକ୍ରିୟା ପାଇଁ ଦରକାର ଦୁଇଟା ସରଳ ଯୌଗିକ କ'ଣ କ'ଣ ଦରକାର ଥିଲା ନା ଜଳ ଏବଂ ଅଙ୍ଗାରକାମ୍ଳ ଅଙ୍ଗାରକାମ୍ଳ ତ ବାୟୁମଣ୍ଡଳରୁ ନେଇଯାଉଥିଲା ପତ୍ରର ସ୍ତୋମ ବାଟେ କିନ୍ତୁ ଜଳ କେଉଁଠି ନେଉଥିଲା ନା ମୃତ୍ତିକାରୁ ନେଉଥିଲା ଏବଂ ଚେର ମାଧ୍ୟମରେ ନେଉଥିଲା ଦେଖ ବିଶେଷ କରିକି ଯେତିକି ସବୁଜ ଅଂଶଗୁଡ଼ିକ ରହିଛି ଉଦ୍ଭିଦର ମାନେ ବିଶେଷ କରିକି ପତ୍ର চবুজ পত্ৰ যি পত্ৰগুড়িক উদ্ভিদৰ তল অংশৰে ন থাকে থাকে কেৰ অংশৰে তৰ অংশকু জলৰ পৰিবহন নিহা চেৰ বাটে উঠিকি পূৰা উপৰ অংশকু পত্ৰ পাখেৰে পহঁচিব দৰকাৰ অ ফ কথা আছিল কাষকি আৱশ্যক ন জলৰ পৰিবহন পাই পৰিবহন সংস্থা উদ্ভিদৰ আৱশ্যক জল কেহন হু না মূলৰু মানে আমাৰ যুঁজ মূল বাটে জল উঠে তাহা উপৰূ অৰ্থাৎ সমস্ত সবুজ পত্ৰ নিকটৰে জল পহঁচিব দৰকাৰ ত ফাষ্ট আছিলে আৱশ্যকতা কণ ন জলৰ পৰিবহন চেৰ পাখৰু উদ্ভিদৰ প্ৰত্যেক অংশ সবুজ অংশ নিকটৰে পহা দৰকাৰ জলৰ পৰিবহন এমি হৈ থাকে অৰ্থাৎ চেৰ পাখৰ প্ৰত্যেক সবুজ অংশ নিকটৰে জলৰ পৰিবহন হোৱা আৱশ্যক তাৰপৰা কেও কেও পদাৰ্থৰ পৰিবহন ঘটে ফাৰ্ষ্ট কথা জানি গ'লে জল ତା ସହିତ ଲକ୍ଷ୍ୟ କର ଉଦ୍ଭିଦର ଯେଉଁ ସବୁଜ ପତ୍ରରେ ଖାଦ୍ୟ ପ୍ରସ୍ତୁତ ହେଉଛି ଯଦି ସେ ଖାଦ୍ୟଟା କେବଳ ସବୁଜ ପତ୍ରରେ ରହିଯିବ ତାହେଲେ ଉଦ୍ଭିଦର ଅନ୍ୟ ଅଂଶଗୁଡ଼ିକ ଖାଦ୍ୟ ପାଇପାରିବ ନାହିଁ ଯେଉଁଗୁଡ଼ିକ ଅଣସବୁଜ ଅଂଶ ଅଛି ମନେକର ଚେର কিন্তু কাণ্ডৰ কিছু অংশ মানে কণ কাণ্ডটো ছাৰিকি অন্য়াণ্ডগুড়িক সুড়িক খাদ্য প্ৰস্তুত কৰি পাৰি নাহি তো প্ৰস্তুত হৈ থকা খাদ্য যোনজ অংশৰে প্ৰস্তুত হ'ল বিচেষ কৰি চবুজ পত্ৰৰে সেই প্ৰস্তুত খাদ্য যোন গ্লুকোজ সেই খাদ্য সবু অংশৰে মানে উদ্ভিদৰ অন্য় অংশগুড়িক পহঁচা দৰকাৰ অৰ্থাৎ প্ৰস্তুত হৈ থকা খাদ্যৰ পৰিবহন ঘটি থাকে আমাৰ উদ্ভিদৰ পৰিবহন দ্বাৰা তদ্ভিদৰে যি পৰিবহন হেঁচা এতিয়া কণ কণ পৰিবহন হ'ব কেও কেও পদাৰ্থ দুইটা কথা না গোটেই হ'ল জলৰ পৰিবহন জল ও খিজ লব ৰবহন এস্তুত হৈ খাদ্য প্ৰস্তুত খাদ্য যোন আলোকশ্ৰেছ প্ৰক্ৰিয়াৰে প্ৰস্তুত হৈ থাকে সেই খাদ্য অন্য় খাদ্যযু প্ৰস্তুত হৈ খাদ্য পৰিৱৰ্তিত হৈ কি অন্ন খাদ্য পৰিণত হ'ব যেপৰকি পুষ্টিচাৰ স্নেহ সাৰ ইত্যাদি খাদ্যৰে পরিণত হুয়ে সে খাদ্য এবং জল আও খনিজ লবণ এ দুইটি পদার্থরণ হওয়ার নিহতি উদ্ভিদর আবশ্যকতা সেই থেকে কেউ পরিবহন এবং কণ আবশ্যকতা কী অলে এবার দেখবা কেউ কেউ অংশক নেই গঠিত দেখ উদ্ভিদর পরিবহন এবং সঞ্চাশ যেটা সঞ্চা কথা ছাড়া এটি পরিবহন দুই প্রকার স্থায়ী টিস্যু বা সম্ভাই টিস্যু কুড়ি গঠিত সে দুই প্রকার সম্ভাই টিস্যু মনে রক গোটাই জাইলেম ফ্লোয়েম। ଜାଇଲେମ୍ ଟିସୁ ଫ୍ଲୋଏମ୍ ଟିସୁ ଦେଖ ମନେ ରଖିବ ଏଇଟା କହୁଛି ମୁଁ କେଉଁ କେଉଁ ଅଂଶକୁ ନେଇ ଗଠିତ ନା ଜାଇଲେମ୍ ଓ ଫ୍ଲୋଏମ୍ ଜାଇଲେମ୍ ଏବଂ ଫ୍ଲୋଏମ୍ ଏଇ ଯେଉଁ ଦୁଇ ପ୍ରକାର ଟିସୁ ଏଗୁଡ଼ିକୁ କୁହାଯାଏ ସମ୍ବାହି ଟିସୁ ମନେ ରଖ ଏମାନଙ୍କୁ କୁହାଯାଏ ସମ୍ବାହି ଟିସୁ ସମ୍ବାହି ଟିସୁ ସମ୍ବାହି ଟିସୁ କୁହନ୍ତି ଏଗୁଡ଼ିକ ଉଦ୍ଭିଦର ସ୍ଥାୟୀ ଟିସୁ ଏବଂ ଏଗୁଡ଼ିକୁ ସମ୍ବାହି ଟିସୁ ତ କୁହାଯାଉଛି ଏଗୁଡ଼ିକ ସ୍ଥାୟୀ ଟିସୁ ଜାଇଲେମ୍ ଆଉ ଫ୍ଲୋଏମ୍ এই জাইলেম এবং ফ্লোয়েম টিস্যু দ্বারা উদ্ভিদর ঘটুছি। ঘটুছে আদ্ভিদর পরিবহন পদার্থটা কি না জল সে দ্রবীভূত হয়েকি রয়েছে খনিজ লবণ আ প্রস্তুত খাদ্য তো এত জিনিসের পরবহন ঘটুছে এবং এরবহন ঘটুচি কেউ কেউ অংশ নিয়ে গঠিত না জাইলেম ফ্লোয়ে তো আপনি কথা কইদি দেখ জাইলেম দ্বারা কম পরিবাহিত। হুয়ে ফ্লোয়ে দ্বারা কনবাহিত হ্যাঁ ইম্পর্ট্যা কথা মনে রক স্টকুশে না আকারে পরীক্ষা বহুথর পড়ি পড়ি মধ্য মনে রাখ জাইলেম পরন করে জল ও খনিজ লবণ এবং ফ্লোয়ে পরবহন করে প্রস্তুত খাদ্য দেখা সর্টরে মনে রক্ষা যদি কনফিউজন হচ্ছে মোটর সর্ট

এই জাইলেমে জ্বৰ ৰ জৰে আকাৰ যা ৰ এতিয়া জ্বৰ জাইলেম দ্বাৰা জল পৰিবহন হু জল কহিব মানে তাৰ সৈতে খনিজ লবণ দহূত হৈ ৰয়েম দ্বাৰা প্ৰস্তুত খাদ্য পৰিবাহিত হ'ব প্ৰস্তুত খাদ্য মানে আলোকচন প্ৰক্ৰিয়াৰে যি খাদ্য প্ৰস্তুত হৈ থাকে তিম্পল কথা জাঙি গলে যে কেও কেও অংশক নি গঠিত ন জাইলেম আৰু ফ্লেয়ুকি জাইলেম দ্বাৰা ক'ত পৰিবাহিত হে ন জল খনিজ লবণ ফ্লেয়েম দ্বাৰা প্ৰস্তুত খাদ্য উদ্ভিদৰ পৰিবহন হু এখিবা চেৰ কথা দেখ ଚେରର ଗଠନ ଧ୍ୟାନ ଦିଅ ଯେ ଉଦ୍ଭିଦର ମାଟି ତଳକୁ ଯେଉଁ ଅଂଶ ଥାଏ ତାକୁ ଚେର ହିଁ କହନ୍ତି ତ ଚେର କହନ୍ତି ସେ ଚେର ଦ୍ୱାରା ଉଦ୍ଭିଦର ଉଦ୍ଭିଦ ଶରୀର ମଧ୍ୟକୁ জল প্ৰৱেশ কৰে দেখ এই যে চেৰৰ গঠনক যদি লক্ষ্য কৰিব চেৰৰ শেষ অংশৰে শেষাগ্ৰহৰে কণ থাকে এমি ছোট মূল লোম থাকে মনে ৰখ এইগুড়া হ'ব মূল লোম মূল লোম আম গুড়িক এক কচি ইয়াক মনে ৰখে পৰীক্ষাৰ ইয়ে পঢ়ে সবু মূল লোম হ'ল এক কচি সেই লিখি দে এক কচি মূল লোম এই গোটেই গোটেই কোষৰে গঠিত এক কচি মূল লোম ମୂଳ ଲୋମ ଗୁଡ଼ିକ ଯେଉଁ ଚେରର ଶେଷ ଅଂଶରେ ରହିଛି ସେ ମୂଳ ଲୋମ ଗୁଡ଼ିକ ହିଁ ଦାୟୀ ଜଳକୁ ଉଦ୍ଭିଦ ସ୍ୱର ଭିତରକୁ ଏଣ୍ଟ୍ରି କରିବା ପାଇଁ ମାନେ ଯେଉଁ ମୃତ୍ତିକାର ଜଳ ରହିଲା ମୃତ୍ତିକାର ଜଳଟା ଉଦ୍ଭିଦ ସ୍ୱରୀର ଭିତରକୁ ପ୍ରଥମ ଏଣ୍ଟ୍ରି କରିବ ଏ ମୂଳ ଲୋମ ମାଧ୍ୟମରେ ମନେ ରଖିବ ତାକୁ ଉଦ୍ଭିଦର ଯେଉଁ ଚେର ରହିଲା ଚେରର ଶେଷ ଅଂଶ ମୂଳର ଶେଷ ଅଂଶରେ ଏକ କୋଷୀ ମୂଳଲୋମ ଥାଏ ଗୋଟିଏ କୋଷରେ ଗଠିତ ତାମାନେ ସେ ଗୋଟିଏ କୋଷ ମାନେ ତାର କୋଷ ଭିତ୍ତି ଅଛି କୋଷ ଝିଲ୍ଲି ଅଛି ନେଷ୍ଟି ଅଛି କୋଷ ଜୀବକ ଅଛି ଏବଂ ବିଭିନ୍ନ କୋଷ ଅଙ୍ଗିକା ରହିଛି গোটেই কোষৰে গঠিত এক কোষী মূললম দ্বাৰা উদ্ভিদ স্বৰূপৰ মাজত জল মূতিকাৰু প্ৰৱেশ কৰি থাকে আচ্ছা তাৰপৰা দেখ কে প্ৰক্ৰিয়াৰে জলৰ প্ৰৱেশ ঘটে মানে এয়া ঘটি থাকে যোন পৰিবহন কথাটা মানে জলৰ প্ৰৱেশটা প্ৰথমে কেও দুইটি প্ৰক্ৰিয়াৰে ঘটে উদ্ভিদ স্বৰূপ ভিতৰত মূতিকাৰু তাক জান দেখ দুইটি যোন প্ৰক্ৰিয়া কথা এতিয়া মই কৈছোঁ সেই দুইটা প্ৰক্ৰিয়া কণ ন গোটেই হ'ল পাৰশ্ৰুতি পাৰশ্ৰুতি যা অশ্মচিছ কহ্মচিছ ইংলিছৰে অম্মিছ কাৰশ্ৰুতি আৰু তহত আম প্ৰক্ৰিয়া কথা অঁ বিচৰণ দেখ বিচৰণৰ এক প্ৰকাৰ হ'ল পাৰশ্ৰুতি বিচৰণ বা ডিফিউজন যাওঁ ক'ত ইংলিশে ডিফিউজনৰ গোটেই স্পেচিয়ল টাইপটাই হ'ল পাৰশ্ৰুতি আচ্ছা আউটি হ'ল সক্ৰিয় পৰিবহন মনে ৰখ সক্ৰিয় পৰিবহন একটিভ ট্ৰান্সপোৰ্ট সক্ৰিয় পৰিবহন দেখ কেউ প্রক্রিয়াটা কতবে দরকার মো কেছি দেখ নর্মালি পশ্রুতি বা অশ্মসিজ দ্বারা জল খনিজ লবণ চে যে মূল লম্ব করে দেখ ইয়ে বা পশ্রুতি কাহ কে যেতবে দুইটি দ্রবণ মধ্যে সান্দ্রতার পার্থক্য মানে গোটি অধিক সান্দ্রতা বিশ্ব গোটে কম সান্দ্রতা মনে রাখি যে সান্দ্রতা কম তা মানে জল অধিক সেটি দেখ্রতা কম মানে সেটি যে কঠিন পদার্থ যেটা দ্রব্য হয়েকি অ্রবর পরিমাণ কম অর্থাৎ দ্রাবক অধিক মানে জল অধিক আ্রবণর সান্দ্রতা অধিক মানে সেটি দ্রব মানে যে কঠিন পদার্থ যেটা দ্রব্যহি সেগুলো বেশি রয়েছে। যদি দ্রব অধিক রয়েছে তাহলে জল কম তা মানে সান্ধ্রতা অধিক অর্থাৎ জল কম সান্ধ্রতা কম অর্থাৎ জল অধিক আচ্ছা তো এটি ধ্যান দিও কথা যে এই যে মূল লোম দেখ মনে কর এইটা চে শেষে গোটে মূল লোম এটা দেখছি এটা গোটে মূল লোম তো এটা নেই রহলা এর এমনি কোষ ভিত্তি কোষ ঝিলি এমনি বিভিন্ন কোষ সংখ্যা রয়েছে আচ্ছা এ এটা এ মৃত্তিকার এটা মৃত্তিকা মাটি অংশগুলো দেখা উচিত এটি জল সব রয়েছে তো ঘটনা কিন্তু না যে মৃত্তিকার যে মূল লোম রয়েটা মূল লোম চিত্র করেছি মূল লোম মূল লোমৰে যোন কোষ যুৱক ৰূল লোম মূল লোমৰে যোন কোষ যুৱক ৰ কোষ যুৱক চন্দ্ৰতা তাৰ চাৰি পাখৰে থকা জলৰ চন্দ্ৰতা ঠাৰ অধিক অৰ্থাৎ এতিয়া চন্দ্ৰতা অধিক অৰ্থাৎ এতিয়া জল কম অহাৰে কম চন্দ্ৰতা বিশিষ্ট লব অৰ্থাৎ জল অধিক অঁ তাৰ জল অধিক অল কম অল অধিক

কম হুয়ে না জলর গতি হয়ে থাকে পুঁ সেমিপরমিএবল বা অর্ধপারগম্য ঝিলি মাধ্যমে এই সিম্পল সাংে সাংে কেউ এটা দেখো মনে কর এটা হোক অর্ধপারগম্য ঝিল্লি আমার কোষ ঝিল্লিগুলা অর্ধপারগম্য ঝিলি ভাল করে তো এপটে কনে কর সান্ধ্রতা এপটে কম অন্ধ্রতা কম সান্ধ্রতা কম দ্রবণর দ্রবণর সান্ধ্রতা কম অর্থাৎ জল অধিক କ ଜଳ ଅଧିକ ରହିଛି ଆଚ୍ଛା ଏପଟେ ମନେକର ଏ ଦୁଇଟା ଅଂଶ ଏପଟେ ମନେକର ସାନ୍ଦ୍ରତା ଅଧିକ ସାନ୍ଦ୍ରତା ଅଧିକ ଦ୍ରବଣର ମାନେ ଦ୍ରବଣର ସାନ୍ଦ୍ରତା ଅଧିକ ଆଚ୍ଛା ତ ଜଳ କମ୍ ଅଛି ଜଳ କମ୍ ତାମାନେ ଏଇଟା ଗାର୍ ଦ୍ରବଣ ଏଇଟା ହେଉଛି ଲଘୁ ଦ୍ରବଣ

অর্ধ অর্ধপারগম্য ঝিলি বাটে গতি করা পশ্রুতি বা অশ্মিস কুয়া যায় তো সেই ঘটনা এইটি অখ মূলমে অধিক সান্দ্রতা বিশিষ্ট দ্রবণ যে জল অনেক কম সান্দ্রতা বিশিষ্ট দ্রবণ রয়েছে তা মানে বাহারে জল অধিক ভিতরে জল কম তো জলগুড়ি এন্ট্রি হয়ে যাব কষ ঝিলি বাটে কেউটি না মূল লোম তাপরে মূল লম রু সে সেই অসমোসিস মানে পারশ্রুতি প্রক্রিয়া এবং বিশ্রণ প্রক্রিয়া মাধ্যমে কম হব না ধীরে ধীরে কোষ গোটে কোষরা গোটে কোষ গোটে কোষরা কোষক আসিকি ফাইনা যে রয়েছে জাইলেমর যে জাইলেম টিস্যুর যে বাহিকা যা ট্রাকিড কোহা ট্রাকিড এমনি পাইপ ভাড়া ট্রাকিড এমনি পাইপ ভা এমনি পাইপ ভা পুরো একদম উদ্ভিদর সমস্ত অংশক উপরক আসি সেই যে জাইলেম টিস্যুর বাহিকা যে কি ট্রাকিড নিরবচ্ছিন্ন ভাব যেহেতু রয়েছে উদ্ভিদর প্রত্যেক অংশক সেসব অংশ সেই ট্রাকিড মাধ্যমে জল পরিবাহিত হয়েকি পঁচি যায় আচ্ছা তো জাগিলে দুইটি প্রক্রিয়ার যে হুয়ে গোটিয়ে প্রক্রিয়া জাঁলে কেউটা না পারশ্রুতি বা অশ্মশিস যে কোষ কোষর কৌশি বিপচন শক্তির আবশ্যকতা না এ নর্মাল বা ইক্রিয় শোষণবি কিন্তু মনে রক্ষে পারশ্রুতি অশ্মশিস আছে ডিফিউজন বা বিসরণ পারশ্রুতি এবং বিসরণ এগুড়ি হচ্ছে নিষ্ক্রিয় শোষণ প্রক্রিয়া এবং সক্রিয় পরিবহনটা অলগা কথা ইহা নিষ্ক্রিয় শোষণ বা নিষ্ক্রিয় পরবহন আছে সক্রিয় শোষণ সক্রিয় পরবহন সক্রিয় শোষণ তাকে সক্রিয় শোষণ আচ্ছা দেখতি গলার সক্রিয় শোষণ কোণ দেখেবে মনে কর জল বাহারে কম অনেক অধিক অ জল দরকার তো সেটি কোণ হুয়ে ইয়ে কোষ কণ করে না কিছু শক্তি বিপচন শক্তি ব্যয় করি କମ୍ ଥିବା ସ୍ଥାନରୁ ଗୋଟିଏ ପଦାର୍ଥକୁ ଅଧିକ ଥିବା ସ୍ଥାନକୁ ଟାଣିକି ନେଇଥାଏ ତ ସେଇଟା ଜଳ ନୁହେଁ ବିଶେଷ କରି କଠିନ ପଦାର୍ଥ କ୍ଷେତ୍ରରେ ସେଇ କଥାଟା ହୁଏ ତାମାନେ କମ୍ ଯେଉଁଠି ହେଉଛି କମ୍ ସ୍ଥାନରୁ ପୁଣି ଅଧିକ ସ୍ଥାନକୁ ଗୋଟିଏ ପଦାର୍ଥ ଯିବ ତ ଏଇଟା ଅପୋଜିଟ୍ ହେଉଛି ମାନେ ବିପରୀତ କଥା ହେଉଛି ଯେମିତି ଯିବା କଥା ନୁହେଁ ନର୍ମାଲି ମାନେ ସେଇଟା ନିଷ୍କ୍ରିୟ ଭାବରେ ଯାଇପାରିବନି ତ ସେଇଠି ସକ୍ରିୟ ଶୋଷଣ କଥା ଆସେ ଯେ କୋଷ ସେତେବେଳେ ବିପଚନ ଶକ୍ତିକୁ ବ୍ୟୟ କରି কন করে না কম সান্দ্রতা বিশিষ্ট স্থান রোটিয়ে পদার্থ অধিক সান্দ্রতা বিশিষ্ট স্থানকই থাকে আবশ্যক যেহেতু থাকে সেইপা এমি করে যেটা সক্রিয় শোষণ বল কুয়া যায়কটিভ ট্রান্সপোর্ট এখন আকটিভ ট্রান্সপোর্ট সক্রিয় শোষণ ট্রাপোর্ট এমিটি নিষ্ক্রিয় শোষণ সক্রিয় শোষণ নিষ্ক্রিয় শোষণ ভিতরে পারশ্রুতি আসুচি বিসরণ আসুচি আছে কসুছে বিসরণ

ତାପରେ ଏମିତି ବିଭିନ୍ନ ପତ୍ର ଏମିତି ସବୁ ରହିଛି ଊର୍ଦ୍ଧ୍ୱ ପରିବହନ କାହାର ହୁଏ ଦେଖ ଉର୍ଦ୍ଧ୍ୱ ପରିବହନ ମାନେ ମୂଳ ପାଖରୁ ଉପର ଉପରକୁ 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 ଗତି କରିବ ଯେଉଁଟା ଏଇଟା ଉର୍ଦ୍ଧ୍ୱ ପରିବହନ ପାର୍ଶ୍ୱ ଏଇଠୁ ଏଇ ଜାଗାରୁ ମାନଙ୍କର ଏପଟକୁ ଆସିବ ବା ଏଇଠୁ ଏପଟକୁ ଆସିବ ଏଇଠୁ ଏପଟକୁ ଆସିବ ଏଇଟା ପାର୍ଶ୍ୱ ପରିବହନ ନିମ୍ନ ପରିବହନ ଉପରୁ ତଳକୁ ଯେଉଁ ପରିବହନ ହେବ ଦେଖ ଊର୍ଦ୍ଧ୍ୱ ପରିବହନ କାହାର ହୁଏ ନା ଜଳ ଏବଂ ଖଣିଜ ଲବଣର ହୁଏ ମନେ ରଖିବ ଜଳ ଓ ଖଣିଜ ଲବଣ কাইনা এই মূল বাটে জল আৰু খনিজ লবণ প্ৰৱেশ কৰে মূল বাটে প্ৰৱেশ কলপে এমি উপৰ উপৰূ যাই এমি উপৰক যায় এটা হ'ল ওৰ্ধ পৰিবহন জল আৰু খনিজ লবণৰ হুই ওৰ্ধ পৰিবহন যোন জাইলেম টিছু মাধ্যমেৰে হু পাৰ্শ্বৰবহন নিম্ন পৰিবহন কা হে না পোষকৰ পৰিবহন যোন ক'ত পোষক মানে তোমাৰ যি ৰ প্ৰস্তুত খাদ্য প্ৰস্তুত খাদ্য পোষক কয়ে ভুল হ'ব কাই ই পোষকৰে হি যাওক খনিজ লবিলাক তাৰ পোষক তা হ'ব ক' না প্ৰস্তুত খাদ্য দেখ প্ৰস্তুত খাদ্য এই পত্ৰ সব ৰ চবুজ পত্ৰ সেই সবুজ পত্ৰৰ হি খাদ্য প্ৰস্তুত হ'ল এমি সবুজ পত্ৰৰ খাদ্য প্ৰথমে এমি পাৰশ্বৰবহন সাইড কু আচিবলক নিম্ন পৰিবহন আচিকি চেয়াৰ পাখে পহঁচিব পাৰ্শ্বৰহন এটা নিম্ন পৰিবহন হু কা প্ৰস্তুত খাদ্যৰ প্ৰস্তুত খাদ্য যোন আলোক প্ৰক্ৰিয়াৰে প্ৰস্তুত হে আৰু খাদ্যত হৈ অল খাদ্যৰে পৰিণত হ'ব তাদ্যৰ পৰিবহনটা কণ হু না পাৰ্শ্ব নিম্ন পৰিবহন দ্বাৰা হৈ থাকে আচ্ছা তাল পৰিবহনৰ প্ৰকাৰ তাৰপৰা থাকিব বিবিধ তত্ব দেখ তিনোটি তত্ব অঁ পৰিবহন পাই তিনোটি তত্ব পূৰা ইম্পৰ্টাণ্ট অঁ তাক ডিছকি এইগুড়া সব আ যি উচ্ছেদন উপ ডিছকচন কৰিবি আৰু যি তিনিটা তত্ব ৰৈছে তাৰ উপৰি ডিছকচন কৰিবি তিনিটা তত্ব কণ কণ মই খালি টিকে এই খালি কৈদে দেখ গোটেই তত্ব অঁ তত্ব কে ত্ব দ্বাৰা পৰিবহন হে কৈশিক আকৰ্শ কৈশিক আকৰ্শ আত্ব অঁ মূলজাপ

তাক বুজিবা বহুত ইম্পৰ্টেণ্ট অঁ যোন নেক্সট ভিডিঅ' আনিবি তপেক্ষা কৰ এইচবোৰ তত্ব ডিছকচন কৰি তো আজিপাইকি